এয়া অসমৰ পৰা অনা মান কচু আঞ্জা বনালোঁ আজি। এয়া মই মোৰ নিজৰ ষ্টাইলতে ৰান্ধিলোঁ দেই আঞ্জাখিনি। এয়া প্ৰেছাৰ কুকাৰটোত অলপ পৰ সিজিবৰ কাৰণে, বেছি পৰ নহয় অলপ পৰ সিজিবৰ কাৰণে মই বহাই দিলোঁ। তাৰপিছত এয়া বিলাহী মই কাটি কৰি উলিয়াই লৈছোঁ, কাটিবৰ কাৰণে উলিয়াই লৈছোঁ বিলাহীখিনি। তো বিলাহীখিনি মই কি কৰিম তো চাই যাব। এতিয়া মিক্সাৰ মেচিনত মই বিলাহীখিনি পিচি দিম এতিয়া। ইয়াত দিছোঁ জলকীয়া, ইয়াত অসমৰ পৰাই আনিছে যে লগৰটোৱে জলকীয়াখিনি অসমৰ পৰাই আনিছে জলকীয়া, অসমৰ জলকীয়া। ইয়াত নাপায় এইটো জলকীয়া, কণ জলকীয়া আৰু। তো এয়া মিক্সাৰ মেচিনটোত উলিয়াই লৈছোঁ পিচিবৰ কাৰণে। এয়া মই লগতে এটা মই আলু কাটি দিছোঁ, লগতে এটা, বেছি নহয় এটা দিছোঁ। চ' লগতে এয়া মই পিঁয়াজখিনি দিছোঁ, এয়া পিঁয়াজ লগত কি দিম চাব। এয়া হালধি দিছোঁ, লগতে এয়া জলকীয়া পাউডাৰ, এতিয়া মই গুড়কৈ পিচি থোৱা মই বিলাহীখিনি দি দিলোঁ এতিয়া। তো এই বিলাহীখিনিতেই আছে মানে সোৱাদটো, বিলাহীখিনিৰ পৰাই পাম সোৱাদটো আৰু। তো আপোনালোকেও খাই চাব, কেনেকৈ ৰান্ধি পেলাই বনাই খাই চাব। মোৰ হৈ গ'ল, লগতে মই আকৌ নৰসিংহ দিম। নৰসিংহতে মই আকৌ পিচি ল'লোঁ, পিচি কিনে মই ৰসখিনি দি দিলোঁ পূৰা ধুনীয়াকৈ। বৰ্তমান এতিয়া মোৰ আঞ্জা তৈয়াৰ হৈ গৈছে। এয়া মই এতিয়া অলপ পানী দি দিলোঁ, লগতে টেষ্ট কৰিবলৈ অকণ উলিয়াই ল'লোঁ আৰু। লগতে শেষতে মই ধনিয়াখিনি কাটিছোঁ, ইয়াত ধনিয়াও দি দিছোঁ আৰু। তো মোৰ তৈয়াৰ হৈ গ'ল। তো ভিডিঅ'টো চাই কেনে পালে জনাব। তো আজিলৈ বাই বাই।